আল্টিমেট মারি ও আল্টিমেট একদম হেইরা হেইরা বড় হারামি হো বেটা। এইটোৱে আমাৰ এইটো কলিটো চাউণ্ডটো টিপি আছে চাগে অহা নাই বুলি কোৱাই নাই আকৌ উইনা হলো ইভেন খেলি দিলে মোৰ অপনেট কি আছিলা পাহৰি থাকিলো নহয় মই। ৱেলকাম বেক টু মাই ইউটিউব চেনেল হবলৈ স্বাগতম জানাইছো মোৰ নতুন এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে হেভি ব্লগ। হ'ব আজি 27 তাৰিখ হ'ল আৰু 30 ডিচেম্বৰলৈ 30 জানুৱাৰীলৈকে হ'ব আৰু সকলো খেল মানে যিমান খেল আছে সকলো হ'ব। চ' তাতে ময়ো জইন কৰিম বুলি ভাবিছোঁ কোন কোন আহিছে আমাৰ কলেজত আজি বহুত ল'ৰা ছোৱালী আহিছে সকলোকে দেখাম আৰু সকলো কি কি খেল হয় কি কি নহয় চব চাব। আজি পুৰা আল্টিমেট লাগিব এইটো আমাৰ বাৰ্ষিক ক্ৰীড়া মহোৎসৱ এনুৱেল মানে স্পৰ্টছ বৰলনি কেন্দ্ৰীয় মহাবিদ্যালয় 27, 28, 29, 30 জানুৱাৰীলৈকে আছে। যেতিয়া ওপৰত যাওঁ ওপৰত গৈ এফালে চেছ হৈ আছে চেছ খেলটো হৈ আছে চেছ খেলটো দেখাওঁগে ক'ত হৈ আছে চাওঁগে চেছটো হৈ আছে চেছটো চাওঁগে এইটো আগত দিছে নি তাত চাওঁগে বোলো তুমি খেলিবা নে আমাৰ এজনে খেলিব ছাৰে অমলান খেলিবা নহয় মজা বেষ্ট অফ লাক ভালকে খেলিবা দি দিলে চুনিয়াত পাঠ খেলিবা নে কৃষ্ণ মই এখন একো সংখ্যাৰ কথা বুজি নাপাওঁ এই গৰমক লৈ লোৱা আকৌ গৰম খেলিবা নে ইয়াৰ পৰা বাবা যাব লাগে আৰু আমাৰ আগত মানে এজন ইউটিউবাৰ আছে ইউটিউবাৰজনক লগ কৰিব লাগে যাওঁ বোলো চলি চলি চাইকেল আৰু সকলোৱে তেওঁক চিনি পাবই লাগে ৰ'ব লগ কৰাই দিছোঁ ৰ'ব ৰ'ব এক মিনিট আজি এজন ডাঙৰ ইউটিউবাৰ লগ পালো মানে আমাতকে ডাঙৰ আৰু চবেই চিনি পায় ইয়াত আমাৰ বৰলনি চবেই চিনি পায় আৰু এইফালেও আছে তাৰপিছত এতিয়া কিবা এটা কৈ দিয়ে মোৰ ব্লগত ফাইনেলি হাই আৰে কেনা কিয়া চাহতে হ আইয়া হেয়া ভাইটিটো লগ পালো ভাইটিটো চেনেল এটা আছে এবি ব্লগ বুলি আপোনালোকে চেনেলটো শ্বেয়াৰ কৰিব কাৰণ এতিয়া এতিয়া সি নতুনকৈ উঠি আহিছে যে কি নহওক আপোনালোকে ছাপৰ্ট কৰিবই লাগিব আপোনালোকৰ ছাপৰ্টৰ দৰকাৰ তাৰ কাৰণে যিহেতু এতিয়া সি নতুনকৈ খোজ দিছে ইউটিউবত একো বেলেগ আশাত নহয় দেই যে কি নহওক সিও জেগাবিলাক চাইছে আপোনালোককো দেখাইছে কাৰণ এইটো পৰ্যায়তে যদি সি জেগাবিলাক নুঘূৰে কেতিয়া ঘূৰিব চ' আপোনালোকে ইয়াক মৰম দিব তেতিয়া আপোনালোকলৈ সি নতুন ভিডিঅ' আগবঢ়াব আৰু ইয়াৰ চেনেলটো চাব সি বহুত ভাল ভাল কাম কৰি আছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নতুন কোনোবা যদি আহে গতিকে ইয়াকে ক'লোঁ আৰু বাকী ভালকৈ ভিডিঅ' বনাই যাব আগন্তুক দিনত আৰু দাদাজনক কোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ থাকিলে আৰু এতিয়া আগত যাওঁ লগৰকেইটা গোটেইকেইটা আগত গৈ আছে আৰু বাটত মানে ক্ৰিকেট খেলটো হৈ আছে বাটতে হৈ আছে তাত ক্ৰিকেট খেলোঁগৈ জ্বলি যাওঁ বলক বলক যিটো মোচনত বলটো হেয়াই থাকিলে এই তাৰপৰা মাৰিছিলো সেইডোখৰত পৰিলেহি বলেই হেয়াই থাকিলে যদি বলটো পাইছিলে কমেণ্ট এটা কৰি জনাব দেই বলটো হেয়াই থাকিলে নহয় এইটোৱে আমাৰ এইটো কলিটো কলিটো এইডোখৰতে পৰি আছে সি আহিলে ৰুক যাৰা চবৰ ঘৰ এই তাত বিচাৰি বুজিছো ইয়াত কেনেকে পাওঁ বাৰু একদম দেখাই দিয়া মই আগলে আহিছো এইডোখৰতে পৰি আছে ভিতৰত আৰু কেৰম খেল হৈ আছে কেৰম খেলটো চাওঁগে প্লেয়াৰ তামাম হেভি হেভি কেৰম খেলটো চাই লওঁ যদি খেলো দেখাম বাৰু ইয়াতে এতিয়া কেৰম খেলটো হ'ব কেৰম খেলটো ময়ো খেলিব লাগিব পুৰা এখন চেম্পিয়ন বৰ্ড এখন উঠাই দিছে ভালকে উঠোৱা ভালকে উঠোৱা এইফালে মই হলো দেই এফালে মোক দিয়াহি এফালে
এতিয়া নামটো ভয় লওঁ ইয়াৰে তাৰপিছত দে খেলাটো দেখাম আৰু ৰ'ব তো গাইজ কেৰমটো এয়া ষ্টাৰ্ট হৈছে ষ্টাৰ্ট ন ষ্টাৰ্ট হ'ল নে গাইজ এফালে ষ্টাৰ্ট হ'ল খেলিলো তাৰপিছত মই খেলটো দেখাম নেক্সট টিপত মই খেলিম क्या सीन है वह क्या सीन है ने कोई हमारा खेला आरम्भ हो गल तो खेली भाल लागिसे माने मजा आरो आज तो कैरम आरो कोने कोने कैरम खेली भाल पाए कमेंट एटा करे जनाय दिबो तार पिसत आरो खेलार हेखत অকণমান চাই লওক তাৰপিছত ৰিজাল্টটো কি হ'ল কৈ আছোঁ। আৰু এতিয়া খেলখন খতম হ'ব হৈ গ'ল আমাৰ ফাইনেল ৰাউণ্ড মানে একেবাৰে লাষ্টৰ ৰাউণ্ডটো আছে আৰু কোন জিকিলে কৈ আছোঁ ৰ'ব। গাইজ খেলিলোঁ হাতখন দেখিছে নাই কেনেকুৱা হৈ আছে এখন যাওক এখন যাওক এফালে চাহটো দিব এতিয়া আমাৰ তুমি কি আছিলা পাহৰি থাকিলে ন মই প্ৰেচিডেণ্ট নয়নমণি চুতীয়া চাহ দিছে আমাৰ চেতিয়া চেতিয়া চুতীয়া আহিছে চাহ এটা খাই আহি ওলাই আহিলোঁ দিয়ক এতিয়া ইয়াতে হাই জাম্প লং জাম্প আৰু জেবলিং চেবলিং কিবা কিবি দে আৰু চব খেল হৈ আছে তাকে চাওঁ বাৰু সকলো কি কি খেল হৈছে গোটেই লং জাম্পটো হৈ আছে তাৰপিছত এফালে গোটেই ল'ৰা ছোৱালীবিলাকে চবেই জঁপি আছে আৰু ল'ৰা ছোৱালীয়ে কেচ নাই তাৰপিছত এফালে গোটেই ল'ৰা ছোৱালী আছে তাৰপিছত এফালে দে আৰু কোনোবা কোনোবা আছে আৰু ইমান ভালকৈ চিনি নাপাওঁ কলেজখন এতিয়ালৈকেতো ভালকৈ চিনি পোৱা হোৱাই নাই কোনোবা কোনোবা বহি আছে আৰু এইকেইটা চিনিয়ৰ ষ্টুডেণ্ট থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ ব্ৰাদাৰ থেংক ইউ আৰু ইয়াতে হাই জাম্প অঁ লং জাম্পটো মাৰি আছে লং জাম্প হাই জাম্প জেবলিং চেবলিং কিবা কিবি দে আৰু চব দেখাই আছোঁ ৰ'ব তো এয়া এজন দৌৰি আহি আছে দৌৰি আহিছে অঁ এইজন দৌৰি আহিছে এজনে মাৰিলে 16 আৰু এজন দৌৰি আহি আছে 18 আৰু এজনে আহিছে 15 16 7 কোনোবাই 16 মাৰিছে কোনোবাই 18 মাৰিছে এতিয়া আমি হাই জাম্পটো চাওঁগে বোলক হাই জাম্প হৈ আছে আগত হাই জাম্পটো চাওঁগে নেকি ইয়াতে সেইটো হৈ আছে লং অ হাই জাম্প হাই জাম্প তাৰপিছত আমাৰ এফালে অবিনাশ দাই মাৰিব পুৰা মজাকে মাৰিছে আৰু অলপ পাৰা নাই আৰু এইফালে এজন দাদাই মাৰিব নাই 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 আল্টিমেট আল্টিমেট ও এইটো ল'ৰাটো এডোখৰতে কোনোবা এডোখৰত আছিলে এটামা মাৰিছিলে এইটো ল'ৰাটো আমাৰ লগৰে হয় এটামা মাৰিলে আৰু দে বেক ফ্লিপ মাৰি দেখাব আমাক তো মাৰি দিয়া মাৰি দিয়া অ' আল্টিমেট গাইজ তো আল্টিমেট মাৰিছে কিন্তু দেই এইফালে ছোৱালীখিনি মাৰি আছে আছিলে আৰু থাৰ্ড জন এজন হাই জাম্প আছিলে ন গাহৰি এটা মাৰিব লৈছে এতিয়া জেবলিং ডাল মাৰিছে এয়া অ বহুত দূৰত পৰিলেগে বাপৰে আৰু এতিয়া এনেকৈ গোটেই কলেজখন একপাক ঘূৰি আহোঁ ঘূৰি আহি তাৰপিছত চব কলেজ চব টাইটা বাই বাই গুড বাই দিব লাগিব কাৰণ আজি মানে খেলটো আজি ষ্টাৰ্ট দিছে সেইটো কাৰণে আজি ইমান খেল চেল দেখুওৱা হোৱাই নাই ওপৰৰ পৰা আহিলে ওপৰতে মানে মেইন প্ৰগ্ৰেম হাই
ওপৰ পৰা মানে এইটো ৰুমত আমাৰ ইয়াতে ফাংচন নহয়, এইটো কি বুলি কয়, কিবা এনেই ডান্স চান্স হ'লে প্ৰগ্ৰেম চগ্ৰেম ইয়াতে পাতিব আৰু, সেইটো কাৰণে ইয়াতে বক্স চক্স আনি পূৰা বজাই আছে। হাই, এইফালে আমাৰ ইয়াতে কিবা কিবি হ'ব আৰু দিয়া। তো এতিয়া ইয়াৰ পৰাও তাত বাই বাই দি দিলোঁ, বাই বাই। তাৰপিছত এতিয়া বাহিৰত যাম মানে ঘৰত যাম আৰু, একেবাৰে ঘৰত যাম। তাৰপিছত কালিলৈ মেইন খেলবিলাক সকলো দেখাবলৈ চেষ্টা কৰিম। আৰু এইজনে আমাৰ BCCৰ একদম জেনেৰেল ছেক্ৰেটৰী নীলিম চমুৱা। তাৰপিছত সিমানে আৰু, এতিয়া ঘৰত যাওঁ আৰু কালিলৈ সকলোকে লগ পাম। তো গাইজ, ভিডিওটো ইয়াতে শেষ কৰোঁ বুলি ভাবিছোঁ। যদি ভিডিঅ' ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড চাইডত থকা বেল আইকনটো প্ৰেছ কৰি ঘণ্টাটো ঘাটুংকৈ বজাই দিব, যাতে ময়ো শুনি পাওঁ। তো এতিয়া কলেজখন, গোটেই কলেজখন বাই বাই, টাটা, চি ইউ এগেইন, কাইলৈ আকৌ, চি ইউ টুমৰো, মানে কাইলৈও আকৌ খেলি মেলি আছে। তো সকলোৱে চাব আৰু, বেয়া আৰু কমেণ্টে মাৰিব, কমেণ্টে মাৰিবলৈ নাপাহৰিব, মজা গাইজ, বাই বাই।